কথাটো এইটোৱে যে আজিৰ তাৰিখত যোনে যিমান চেষ্টা নকৰক কিয় বদৰুদ্দিন আজমলে অসমীয়া সভ্যতা সংস্কৃতি বা অসমীয়া মান সন্মান ইত্যাদি বুজিবৰ কাৰণে তেওঁ পৰা হোৱা নাই আৰু সেইকাৰণে অসমৰ চেলেং চাদৰ অসমৰ গামোচা অসমৰ শৰাই অসমৰ জাপি এইবিলাকৰ কি আদৰ তেওঁলোকে বুজি নোপোৱাটোৱে স্বাভাৱিক আৰু সেইকাৰণে আমিও এই কথাটো মনত ৰাখিব লাগে যে যিসকল মানুহে অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিব নোৱাৰে তেওঁলোকক বিভিন্ন কাৰণত ডেমগ্ৰাফিকেল চেঞ্জ হোৱাৰ কাৰণে হয়তো সাংসদ বিধায়ক হ'ব পাৰে কিন্তু অসমীয়া প্ৰকৃত অসমীয়া হোৱাৰ ক্ষেত্ৰত অকণমান তেওঁলোককো হয়তো তেওঁলোকৰ মন নাই নহয়তো সময় লাগিব মই ভাবোঁ যে তেখেতসকলৰ সেই অসমীয়া স্বাভিমানৰ প্ৰতি সন্মানো নিশ্চয় নাই আৰু সেইকাৰণে আমি অসমৰ মূল সুঁতিৰ খিলঞ্জীয়া মানুহে এই কথাবিলাক অত্যন্ত গুৰুত্ব সহকাৰে ল'ব লাগে কথাটো এইটোৱে যে আজিৰ তাৰিখত যোনে যিমান চেষ্টা নকৰক কিয় বদৰুদ্দিন আজমলে অসমীয়া সভ্যতা সংস্কৃতি বা অসমীয়া মান সন্মান ইত্যাদি বুজিবৰ কাৰণে তেওঁ পৰা হোৱা নাই আৰু সেইকাৰণে অসমৰ চেলেং চাদৰ অসমৰ গামোচা অসমৰ শৰাই অসমৰ জাপি এইবিলাকৰ কি আদৰ তেওঁলোকে বুজি নোপোৱাটোৱে স্বাভাৱিক আৰু সেইকাৰণে আমিও এই কথাটো মনত ৰাখিব লাগে যে যিসকল মানুহে অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিব নোৱাৰে তেওঁলোকক বিভিন্ন কাৰণত ডেমগ্ৰাফিকেল চেঞ্জ হোৱাৰ কাৰণে হয়তো সাংসদ বিধায়ক হ'ব পাৰে কিন্তু অসমীয়া প্ৰকৃত অসমীয়া হোৱাৰ ক্ষেত্ৰত অকণমান তেওঁলোককো হয়তো তেওঁলোকৰ মন নাই নহয়তো সময় লাগিব মই ভাবোঁ যে তেখেতসকলৰ সেই অসমীয়া স্বাভিমানৰ প্ৰতি সন্মানো নিশ্চয় নাই আৰু সেইকাৰণে আমি অসমৰ মূল সুঁতিৰ খিলঞ্জীয়া মানুহে এই কথাবিলাক অত্যন্ত গুৰুত্ব সহকাৰে ল'ব লাগে কথাটো এইটোৱে যে আজিৰ তাৰিখত যোনে যিমান চেষ্টা নকৰক কিয় বদৰুদ্দিন আজমলে অসমীয়া সভ্যতা সংস্কৃতি বা অসমীয়া মান সন্মান ইত্যাদি বুজিবৰ কাৰণে তেওঁ পৰা হোৱা নাই আৰু সেইকাৰণে অসমৰ চেলেং চাদৰ অসমৰ গামোচা অসমৰ শৰাই অসমৰ জাপি এইবিলাকৰ কি আদৰ তেওঁলোকে বুজি নোপোৱাটোৱে স্বাভাৱিক আৰু সেইকাৰণে আমিও এই কথাটো মনত ৰাখিব লাগে যে যিসকল মানুহে অসমীয়াৰ স্বাভিমান ৰক্ষা কৰিব নোৱাৰে তেওঁলোকক বিভিন্ন কাৰণত ডেমগ্ৰাফিকেল চেঞ্জ হোৱাৰ কাৰণে হয়তো সাংসদ বিধায়ক হ'ব পাৰে কিন্তু অসমীয়া প্ৰকৃত অসমীয়া হোৱাৰ ক্ষেত্ৰত অকণমান তেওঁলোককো হয়তো তেওঁলোকৰ মন নাই নহয়তো সময় লাগিব মই ভাবোঁ যে তেখেতসকলৰ সেই অসমীয়া স্বাভিমানৰ প্ৰতি সন্মানো নিশ্চয় নাই আৰু সেইকাৰণে আমি অসমৰ মূল সুঁতিৰ খিলঞ্জীয়া মানুহে এই কথাবিলাক অত্যন্ত গুৰুত্ব সহকাৰে ল'ব লাগে তেওঁ যিবিলাক বক্তব্য আজি কিছুমান বিভ্ৰান্তিকৰ বক্তব্য অসমীয়া সমাজত সন্মান কৰাৰ যিবিলাক বক্তব্য দি আছে মিডিয়াত বা কিছু কাণ্ড কাৰখানা কৰি আছে আজি চেলেং চাদৰখন দলিয়াই দিছে বিভিন্ন তেওঁৰ ভাতৃ আৰু মানে বিভিন্ন আজি বেয়া বেয়া কথা কৈ আছে এইবিলাক মানে আমাৰ সমাজৰ এটা চেদেলি বিদেলি কৰাৰ এটা প্ৰয়াস গতিকে মই ভাবোঁ আজি এনেকুৱা কৰিব নালাগিছিল এজন তিনিবাৰৰ সাংসদ আৰু এজন তেওঁ জ্যেষ্ঠ এজন সাংসদ গতিকে তেওঁ এনেকুৱা কৰাটো অসমীয়া সমাজে কেতিয়াও মানি নলয় আৰু আমি এই হিচাপে আমি কংগ্ৰেছ দলৰ পৰা তেওঁক তীব্ৰ গৰিহণা জনাইছোঁ I'm going to go to the hospital.
Thank you.